ইসলাম ধর্মাবলম্বী লোকলৈ সুখবর। সোমবাৰে ইসলাম ধর্মাবলম্বী লোকে পালন কৰিব ঈদ উল আজহা। মুসলমানৰ ত্যাগৰ উৎসৱ পবিত্ৰ ঈদ উল আজহা। আকাশত চন্দ্ৰ উলোৱাৰ 10 দিনৰ পাছতেই পালন কৰে কুরবানী ঈদ। মুসলমান সকলে ঈদৰ এই মাহটোক গণ্য কৰে পবিত্ৰ বুলি। আপনি কুরবানি করলে আল্লাহ তাআলা খুব খুশ হয় আর আল্লাহ তাআলা এটা আপনার স্বভাবর ভাগি বনায় আর কুরবানি দিয়ে তো আমার ফরজ এটা এই গতিকে আমি আজি বরষুণতো এই বোকাটো কুরবানি কিনিবলৈ আহিছো আর চাই আছো যে আল্লাহ যদি হুকুম হব আমি কুরবানি নিশ্চয় দিম। 3 দিন ধরে পালন করা হয় ঈদ উল আজহা। ১৭ জুন সোমবাৰে সমগ্র বিশ্ববাসীৰ লগতে অসমবাসীও পালন কৰিব ঈদ। কেন্দ্ৰীয় হিলাল কমিটিৰ তৰফৰ পৰাও সদৌ অসমবাসীলৈ কেন্দ্ৰীয় হিলাল কমিটি অসমৰ সভাপতি মৌলানা ফাখাৰুদ্দিন আহমেদ কাছিমি আৰু সম্পাদক প্ৰধান আলহাস ইমদাদ হুছেইনে বিজ্ঞপ্তি যোগে জনালে ঈদ উল আজহা পালনৰ কথা। আপুনি জানেনে কিয় পালন কৰা হয় কুরবানী ঈদ? লোকবিশ্বাস অনুসৰি পয়গম্বৰ ইব্ৰাহিমৰ পুত্ৰ ইছমাইলক কুরবান কৰিবলৈ উদ্যত হৈছিল। কুরবানী কৰাৰ পূৰ্বে ইব্ৰাহিমে আল্লাহক দোয়া কৰি স্মৰণ কৰিছিল। আল্লাহে তেওঁৰ পুত্ৰক বিচাৰিছে বুলি কুরবানী ঠিকেই দিছিল, কিন্তু বলি দিয়াৰ পিছতে হঠাৎ ইছমাইলৰ ঠাইত আবিৰ্ভাৱ হ'ল জীৱন্ত পশু। আর তেখেতৰ পুত্র অর্থাৎ ইব্রাহিমৰ দেহত নাছিল কোনো ধৰণৰ আঘাতৰ চিন। এইটো তেওঁৰ মানে নিজৰ পুত্রক কুরবানি দিবা খুজিছিল, কিন্তু তার সন্মুখত কি হল তেওঁ দুম্মা এটা আহি পালে। সেই গতিকে তেওঁ দুম্মা কুরবানি দিলে। সেই তেতিয়াৰ পৰা আমাৰ জন্তু কুরবানি দিয়া আৰম্ভ হৈছে। আপুনি গৰু দিব পাৰে, ছাগলী দিব পাৰে, দুম্মাও দিব পাৰে, উঁটো দিব পাৰে। এই সেইখিনি আপোনাৰ জায়েজ কৰিছে আৰু এটিআর পরাই পালন কৰি অহা হৈছে এই কুরবানী ঈদ। ডিজিটাল ডেস্ক DY365।